हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल। आज बहुत दिनों मोर ब्लॉग लो अपन मजलो ब्लॉग तो एटा इंटरव्यू है। जो बस मैं दृष्टिपिया बराक लगता इंटरव्यू करूँ। आज छालीजनी के लिए इंटरव्यू करूँ। इंटरव्यू तो उपभोग करूँ। जो बस इंटरव्यूर लिंक ऊपर आई बटन दी थोड़ा से अपना तक क्लिक कर पे चाल पड़े। इतना आम भिडिओ तो आरम्भ कर दृष्टिपिया ची कर विचार। नमस्कार, मोर नाम दृष्टिपिया बरा, मोर घर नगाव सामगुरी, मैं मुकुल श्रेणी पढ़ू। मैं खेली भाल पाओ, गान गाय भाल पाओ, नाचि भाल पाओ, खेला धूलाओ कोई भाल पाओ। बहा मोर घर मा आसे, भंटी आसे, मैं आसो, देताओ आसे। নাচি আছো, গান গাই আছো, পঢ়ি আছো, খেলা ধূলা কৰি আছো, আৰ্ট কৰি আছো। এটা গীত গা শুনাব আহকচোন, তাই গীতটি উপভোগ কৰো। বিলতে হাজিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল, হেই ফুলে ফুলে পখিলা উৰিছে, হানিছে ৰেণুৰে বুল। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনি ফুলিছে ফুল, হেই ফুলে ফুলে পখিলা উৰিছে, হানিছে ৰেণুৰে বুল। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল, গছৰে ডালতে গাইছে কুলিয়ে কু কু কয়, গছৰে ডালতে গাইছে কুলিয়ে কু কু কয়, দূৰ দূৰণিতে জুৰিটিয়ে নাচিছে, দূৰ দূৰণিতে জুৰিটিয়ে নাচিছে, জিৰি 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 কৈ। নিজান বননিতে কেতেকী চৰায়ে, নিজান বননিতে কেতেকী চৰায়ে, সুহুৰি মাৰিছে ৰৈ। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনি ফুলিছে ফুল। ধন্যবাদ। টিপ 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 বৰষুণ পৰে, আকাশৰ পানীবোৰ পৃথিৱীত পৰে, নৈ জান খাল বিল ভৰি ভৰি যায়, কণ কণ ভেকুলীয়ে মূৰ তুলি চায়, কাগজৰ নাও সাজি নুবুল জুলাই, বৰষুণৰ পানীতে দেহি। এজনী ভণ্টী আছে, তাইৰ নাম হৈছে কৃষ্টিপিয়া। আমি কৃষ্টিপিয়াক আপোনালোকৰ সন্মুখলৈ আনিব খুজিছোঁ। এজনী কৃষ্টিপিয়া মোৰ ভণ্টী হয়। এজনী মোক কৃষ্টি মই এজনী এজনী মোক কৃষ্টিপিয়া ভণ্টী, আৰু মই তাইৰ লগত খেলিব বিচাৰোঁ, আৰু তাইৰ লগত একেলগে ৰং কৰিব বিচাৰোঁ, চব কৰিব বিচাৰোঁ তাইৰ লগত একেলগে। এজনী কৃষ্টিপিয়াৰ ভণ্টী কৃষ্টিপিয়া, তাইক আপোনালোকৰ লগত চিনাকি কৰাই দিছোঁ। কিবা ক'বা নেকি? দুইজনী দেখাত একেই নিচিনা, দুইজনী দেখাত একেই নিচিনা। আগতে দৃষ্টিপিয়া শুব থাকোঁতে এনেকুৱা আছিলে। আপোনালোকৰ স্ক্ৰীণত এখন দৃষ্টিপিয়া ফটো দেখা দিছোঁ। আহক আমি ভিডিঅ'টো আকৌ আৰম্ভ কৰোঁ। মাজতে মানুহে মানুহৰ বাবে গানটো গাইছিলে। আপোনালোকৰ ওপৰত আই বটনত লিংকটো দি দিছোঁ, আপোনালোকে গানটো চাই ল'ব পাৰিব, আৰু ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আপোনালোকে দৃষ্টিপিয়াৰ বহুতো ভিডিঅ' মই ইউটিউবত দি থোৱা আছে, আপোনালোকে ভিডিঅ'বোৰ চাবলৈ তলত ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। কি কৈছা? গান এটা কোৱা, গান এটা কোৱা। ভিডিঅ'টো উপভোগ কৰি থকাৰ সময়তে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ। আপোনালোকে যদি চেনেলটোলৈ নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তলত ছাবস্ক্ৰাইব বাটন আছে, ক্লিক কৰি ঘণ্টাটো বজাবলৈ নাপাহৰিব। এইফালে চাই এইফালে হাঁহি এটা মা। তোমাৰ নামটো কি? তোমাৰ নামটো কি? মমু। মমু? অঁ, হেল্ল' নহয় নহয়। কৰোণাৰ সময়ত মানুহক তুমি কি কৰি থাকিবলৈ ক'বা? ভালকে ঘনাই ঘনাই হাত ধুম, তাৰপিছত আকৌ চেনিটাইজাৰ মাৰিম হাতত, আৰু আৰু খোৱা সময়ত হাত ধুই পেলাই খাম,
আর আমি করোনা সময় মাস্ক পিন্ধিব লাগে, যদি করোনা আহে তেনহলে আমি যদি চকুত সোমাবলৈ লয় করোনা এটা তেনহলে আমি চশমা পিন্ধিব লাগে। আমি আমি ভাল আমি করোনাক মুক্তি পাবলৈ আমি হেয় কৰিব লাগে। আমি যেতিয়া এতিয়া মানে বাহিৰলৈ যাওঁ তেতিয়া আমি কেনেকৈ যাওঁ? মাস্ক পিন্ধি চশমা পিন্ধি আৰু চেনিটাইজাৰ অলপ ফুৰিবলৈ যোৱাৰ সময়ত লগাই পেলাই, আৰু যেতিয়া ফুৰিবলৈ যাম তেতিয়া আমি মাস্কখন পটাপট পিন্ধিম, পিন্ধি পেলাই আমি ফুৰিবলৈ যাম। আৰু যোৱাৰ আগতে ৰাস্তাত কৰোনা আহি থাকে, হাততে মনে মনে এটা চেনিটাইজাৰ লুকুৱাই থ'ব লাগে, আৰু যদি আহি যায় তেনেহ'লে সেই চেনিটাইজাৰটো মাৰি দিব লাগে, তেতিয়া মৰি যায়। হয় নেকি? কৰোনা এনেকৈ মৰে নেকি? তোমালোকৰ অনলাইন ক্লাছ হৈ আছেনে? হে সংগী সদাহিনী জ্ঞানদায়িনী অম বিমল মতি দে, অম বিমল মতি দে, হে সংগী সদাহিনী জ্ঞানদায়িনী অম বিমল মতি দে, অম বিমল মতি দে, জগশিরে মধুব নাই ভারত বাহাবল বিকম দে, অম বিমল মতি দে, সাহস শীল হৃদয় মে ভারতে জীবন ত্যাগ তপুময় কর দে, স্বয়ম সত্য স্নেহ কাভর দে, স্বাভিমান ভর দে, হে সংগী সদাহিনী জ্ঞানদায়িনী অম বিমল মতি দে, অম বিমল মতি দে, বিশ্ববিজয়ী নজোয়ান, বিশ্ববিজয়ী নজোয়ান, শক্তিশালী ভাৰতৰ, ওলাই আহা সন্তান তুমি বিপ্লৱৰ, ওলাই আহা সন্তান তুমি বিপ্লৱৰ, বিশ্ববিজয়ী নজোয়ান, বিশ্ববিজয়ী নজোয়ান, সমুখ সময় ভয় নকৰিবি, মুক্তি যুঁজাৰ হুঁচিয়াৰ, হুঁচিয়াৰ, মৃত্যু বিজয় কৰিব লাগিব স্বাধীনতা খুলি দেওয়ার, মৃত্যু বিজয় করব লাগিব স্বাধীনতা খুলি দেওয়ার, বিশ্ব বিজয়ী নজোয়ান, বিশ্ব বিজয়ী নজোয়ান। তোমাক কেইটামান মই প্ৰশ্ন সুধিম আৰু তুমি প্ৰশ্নকেইটাৰ উত্তৰ দিবা দেই। বৰ্ণ দিম, সেই বৰ্ণকেইটা লগাই তুমি মোক শব্দ এটা ক'ব লাগিব দেই। অ লগাই কোৱাচোন। অসম, অসম, অ মধুচৰিকাৰে মি দন্ত তাকাৰে তা অমিতা, বল বল, খ লগাই, খৰম, খৰম, মতাকাৰে মা, মা ধুনীয়াকে আৰ্ট কৰি আছে, তুমি আৰ্ট কৰিব জানা? তুমি আৰ্ট কৰি ভাল পোৱা নেকি? ভাল পাওঁ। ইমান ভাল পোৱা? ইমান। তুমি ঘৰত আৰ্ট কৰা নে? কৰোঁতো এয়া দেখিছানে ধুনীয়াকে আৰ্ট কৰি আছে দৃষ্টিপিয়াই। দৃষ্টিপিয়াক অলপ বাহিৰলৈ উলিয়াই আনিছোঁ যাতে তাই মুকলি হাৱা সেৱন কৰিব পাৰে, লগতে তাই ভনীয়েকেও। সিহঁত দুয়োজনীয়ে অতি আনন্দৰে দৌৰি আছে, আপোনালোকে দেখিবলৈ পাইছে। ভিডিওটো চাই ভাল পালে লাইক কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিলে ছাবস্ক্রাইব কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।